পৰিস্থিতি অলপমান কেলেংকাৰী লগত জড়িত আৰু। তো গাইজ ৱেলকাম টু মাই চেনেল সঞ্জীৱ লাইফষ্টাইল। এতিয়া আমি গৈ আছোঁ বিৰাট ডাঙৰ পুখুৰী এটা চাবৰ কাৰণে, আৰু সেই পুখুৰীটো 25-30 বিঘামানৰ হ'ব, গতিকে বিৰাট ধামাকা হ'ব। আৰু মোৰ লগত আছে ঋষি ভাই। আৰু এটা স্পেচিয়েল মানুহ লগ পাই আছোঁ, আৰু এতিয়া আমি অন দা ৱে, গতিকে গৈ আছোঁ, চাই থাকক, বিৰাট ধামাকা হ'ব। আৰু এইটো চাচমেন আছে, আৰু যদি এই চেনেলটোত যদি নতুনকৈ আহিছে কোনোবা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু এটা লাইক কৰি দিয়ক, কাৰণ আপোনাক দেখাবৰ কাৰণে ইমানবোৰ কষ্ট কৰি আছোঁ। নাই নাই, কি আনচাবস্ক্ৰাইব মাৰিবি, এনেকুৱা বহুত ভিডিঅ' দি থাকিম, ভাল ভাল ভিডিঅ' দেখিম, গতিকে চেলো ইগনোৰ মাই ভইচ, কাৰণ মোৰ মানে পানী লাগি আছে, গতিকে আপোনালোকক দেখাবৰ কাৰণে পানী লগাৰ স্বত্বেও আহি আছোঁ, গতিকে চাই থাকক। ধুনীয়া গাঁৱলীয়া পৰিৱেশৰ মাজে মাজে আৰু ইয়াৰ ৰাস্তাৰ কামো চলি আছে, আৰু ইয়াৰ ধুনীয়া ধাননি পথাৰৰ মাজে মাজে, আৰু এইবিলাক ভাবি ৱাও কি মজা পৰিৱেশ। ধুনীয়াকৈ চক এটা ৰখি আছোঁ, এইখিনি বালিপতা চক বুলি কয়, হাগাৰ লাগি গৈছে, গোটাই ঘূৰি আছোঁ। এইটো হৈছে লখিমপুৰ পুখুৰীৰ গেট, মেইন গেট, ঐতিহাসিক লখিমপুৰ গাঁৱলৈ আদৰিছোঁ। এইফালে এনেকৈ গাঁৱলৈ যায়, আৰু এখন গেট নতুনকৈ বনাইছে, কেতিয়াবা স্থাপন কৰা হৈছে, ইয়াত নাই দেখোন, এখন আছে। 2018-19 বৰ্ষত বনাইছে, আৰু এইখন হ'ল মেইন গেট, দক্ষিণ পাৰত আছে এই মেইন গেটখন, আহিয়ে আপোনালোকে পাব, মঙলদৈ ৰোডত আছে। তো হেল্ল' গাই, সকলোৰে খবৰ বাৰু ভাল না? গতিকে আজি আচলতে আমি আহি গ'লোঁ এতিয়া এয়া লখিমপুৰ পুখুৰী পাৰলৈকে, আৰু দাদাই বনাই আহি আছে আজি এটা ব্লগ, আৰু ব্লগটো বনাই বনাই ইয়াতে আমি লগ হ'লোঁ গোটেইকেইজন, গতিকে দাদাই ব্লগিং চেনেলটো আমাৰপৰা বাৰু আগৰ পৰা চলাই আছে, গতিকে মানে কিছুমান বস্তু দাদাই নিজে ভালদৰে জনাও নাই বা বুজাও নাই, সেইটো কাৰণত মানে হয়তো ভিডিঅ'বিলাক আপোনালোকে কিছুমানে পাই চাই আকৌ ছাবস্ক্ৰাইব কিয়নো নকৰে, গতিকে কৰিব ছাবস্ক্ৰাইব দাদাৰ চেনেলটো, অলপমান আপোনালোকে ছাবস্ক্ৰাইব কৰি লাইক চেক কৰি আমাৰ সকলোকে আগুৱাই লৈ যাওক। আৰু তাৰ বাহিৰে এইটো এতিয়া লখিমপুৰ পুখুৰীৰ পাৰত আহিয়ে বাৰু আপোনাক কেনেকুৱা লাগিছে? এই মজা লাগিছে, কিন্তু মই কিবা কিবি খুবেই চান দিয়া নাই, মানে এনেকুৱা মানুহ চেনেলটো মানে কাৰ ধৰবাই টান হৈছে, চেনেলটো ধৰবাই টান হৈছে। আহি পালোঁ আমি, আহি পাই ইয়াৰ ঘৰত গেলোঁ, যাই চাহ তাহ খালোঁ, বহুত ভাল লাগিল, ঘৰত যাই ঘৰৰ ভিডিঅ' নকৰিলোঁ এই কথাৰ কাৰণে বাৰু, গতিকে আমি ৰিভিল কৰিম বাৰু এইবিলাক বস্তু, কিন্তু মানে লাহে লাহে নে কি, গতিকে চিনেমা ট্ৰেইলাৰ আহিব, তাৰপিছত আকৌ তাৰ পাছতে চিনেমা ৰিলিজ হ'ব, এতিয়া ট্ৰেইলাৰ নিদিয়াকৈ বাৰু চিনেমাখন কেনেকৈ ৰিলিজ কৰোঁ, এনেকুৱা নিচিনা কথা হৈছে। তাৰপিছত ইয়াত আহি লগ পালোঁ, বহুত ভাল লাগিল, আৰু কিবা কিবি সুধিম বাৰু, মই দেখাই আছোঁ, আৰু এতিয়া অকণমান এনেই ঘূৰি লওঁ, বহুত টাইম আছোঁ যিহেতু, আৰু সুধি আছোঁ বাৰু, তাকেতো বহুত টাইম আছোঁ, বহুত কিবা কিবি হৈ যাব পাৰে। আপোনালোকে ভিডিঅ'টো চাই থাকক শেষলৈকে, আৰু লাইক নকৰাসকলে ভিডিঅ'টো এতিয়াই কৰি দিয়ক লাইক। এতিয়া আমি ধুনীয়াকৈ পাৰে পাৰে ঘূৰি আছোঁ, আৰু আপোনালোকক যিমান পাৰোঁ দেখাবৰ কাৰণে চেষ্টা কৰিম, গতিকে চাই থাকক। এতিয়া আমি লখিমপুৰৰ পুখুৰী আমি ঘূৰি আছোঁ ধুনীয়াকৈ, এতিয়া কি কি দেখাবি আমাক কৈছোঁ ইয়াৰে? ইয়াতে এতিয়া প্ৰথম লখিমপুৰ পুখুৰীত আহিলে চাব লাগিব পুখুৰীটো, গতিকে পুখুৰীটো চাই লোৱাৰ পাছত পুখুৰীটো আছে চাৰিটা পাৰ, সেই চাৰিটা পাৰ সুন্দৰকৈ যদি আপুনি যদি দাউৰি ঘূৰিব পাৰে তেতিয়াহ'লে পাই যাব পাৰে, আপুনি এছ.এছ.চি.ত মানে এইবাৰ যিটো হ'ব তাত চাকৰি পাই যাব পাৰে, গতিকে ট্ৰাই কৰক নে কি? ডাইলগকেইটা কিন্তু কিছু দে দেই, বিৰাট দেই মানুহটো, বিৰাট টেলেণ্ট, টেলেণ্ট ক'ৰ পৰা আহে এইবিলাক? নাই এইবিলাক হেৰি ব্ৰন টেলেণ্ট নেকি? নহয় নহয় নহয়, মানে আচলতে জন্মগত নেকি? জন্মগত নহয় বাৰু, আচলতে আপোনালোকৰ যিটো মানে ছাপৰ্ট সঁহাৰিৰ কাৰণে আজি ইমানখিনি হ'ব পাৰিছে, গতিকে আপোনালোক নহ'লে আচলতে আমি জিৰ' বিগ জিৰ', গতিকে ৰাইজে উঠাব পাৰে ৰাইজে নুমাব পাৰে, গতিকে ৰাইজ মেইন মানে। আৰু এই পুখুৰীটোলৈ আহি কিছুমান নুশুনা চৰাইৰ মাত শুনিছোঁ, আৰু বহুত বেছি শান্ত পৰিৱেশ হয়, বহুত বেছি ভাল লাগিছে। নমস্কাৰ, বা চাওঁ চাওঁ বৰি আহিছে কি জানি, চাওঁ এই বৰি আহি গৈছে। লখিমপুৰ পুখুৰীৰ উত্তৰ ফালে এডাল গছ আছিলে, সেই গছডালৰ পৰা এনিটাইম পানী পৰি আছিলে, কিন্তু আজিকালি সেই গছডাল মানে বিলুপ্ত হৈছিলে, গছডালৰ নাম কি নাজানো, মানে বহুত আগতে সৰুতে আহোঁতে মই দেখিছিলোঁ, তেতিয়া ভিডিঅ' বনোৱা নাছিলোঁ, এতিয়া আহি চালোঁ নাই। আমি সুধি আছোঁ আৰু ইয়াৰে কাৰোবাক যদি লগ পাওঁ তেনেহ'লে পুখুৰীটোৰ বিষয়ে সুধিম, আৰু আপোনালোকক জনাবৰ কাৰণে চেষ্টা কৰিম, গতিকে চাই থাকক আৰু ভিডিঅ'টো কেনেকুৱা হৈছে কমেণ্ট কৰি জনাওক। এই পুখুৰীটো লখিমপুৰ পুখুৰী কেনেকৈ হ'ল আৰু এইটো কাৰ দিনত সজোৱা হ'ল অকণমান ক'ব কাৰণে মই আপোনালোকক চেষ্টা কৰিম। এই পুখুৰীটো কোচ ৰজা ধৰ্মনাৰায়ণৰ দিনত খন্দোৱা হৈছিলে, আৰু এটা সময়ত এইফালেৰে ধৰ্মনাৰায়ণ সিংহ ৰংগবিহাৰলৈ হাতী ভিতি উঠি গৈ আছিলে, আৰু সেই সময়ত ইয়াৰ পৰা কিছু দূৰ আঁতৰত এখন বালিপতা নামৰ ঠাই আছিলে, তাতে গৈ হাতীটো ৰখি গ'ল। ৰখি যোৱাত তেওঁ অনুসন্ধান কৰিলে যে
তাত কি হকনে হাতিটো ৰখি গল আৰু গম পালে যে তাত এটা কামাখ্যাৰ পীঠ আছে আৰু তেতিয়া ধৰ্মনাৰায়ণ সিংহই ভাবিলে যে ইয়াত এটা ধুনীয়াকে মন্দিৰ সজাই লওঁ আৰু সেই মন্দিৰটো নিৰ্মাণ কৰা হৈছিল 17শ শতিকাত আৰু কোচ ৰজা ধৰ্মনাথে সেই মন্দিৰটোৰ বাবে এজন বামুণ ৰাখিছিল বামুণজনৰ নাম হ'ল লক্ষ্মীনাথ আৰু কোচ ৰজা ধৰ্মনাৰায়ণৰ এজন বন্ধু আছিলে স্বৰ্গদেউ প্ৰতাপ সিংহ আৰু তেওঁ ইয়ালৈ আহিছিলে আহি ইয়াৰে মানে যোনবিলাক নিয়ম আছিলে সেই নিয়মবিলাক মানে মন্দিৰৰ নিয়মবিলাক ভাল নাপায় গুচি গ'ল তেওঁ গৈ বেমাৰত ভুগিলে আৰু বেমাৰত ভুগাত তেওঁৰ বহুত চিকিৎসা কৰিলে তথাপিও ভাল নহ'ল ভাল নোহোৱাত তেওঁ ইয়ালৈ আহিলে আহাত তেওঁক চিকিৎসা কৰিলে লক্ষ্মীনাথে আৰু লক্ষ্মীনাথৰ চিকিৎসাত তেওঁ আৰোগ্য হৈ এই গাঁওখনৰ নাম দিলে লক্ষ্মীনপুৰ আৰু এই পুখুৰীৰ নাম দিলে লক্ষ্মীনপুৰ পুখুৰী আৰু তেনেকৈ আৰু এইখন চাওঁ ইয়াতে মীন পালনো কৰা হয় এইবিলাক মীন পালনৰ কিছুমান বস্তু আছে আৰু ইয়াত নাও আছে আমি নাও উঠিব পাৰিলোঁ হয় কিন্তু পানী সোমাই আছে সেইবাবে উঠা নহ'ব আৰু এই পুখুৰীটো চাওঁ আৰু বহুত মজা লাগে দেই আৰু সদায় এইবিলাকত আহিলেও ডাষ্টবিন ইউজ কৰক টাইম পালে মানে বেলেগ কৰিলৈকে মানে বাকীবিলাক ডুবাই চুবাই যায় লাদাখ চাদাখ যায় কিন্তু এওঁ মানে সময় পালে লখিমপুৰ পুখুৰীটোৰ পৰা অলপমান ফুৰি আহোঁ বুলি ওলাই ইয়াৰে মোটামুটি সকলোৱে চিনি পায় সকলোৱে আগতে তাৰ নাম আছে ভালদৰে গতিকে সঞ্জয় বুলি মাতিলে সকলোৱে চিনি পায় আপোনালোকে আহিলে কেতিয়াবা ক'ব যে কি সঞ্জয় দা ক'ত আছে আমি খুদ বাগানে চেষ্টা কৰি আছো মানুহ দুইটা বিৰাট ডাঙৰ পলে আছে ইফালে পলে একবাৰ সিফালে পলে এইবিলাক পলে আছে আমি এতিয়া ধৰিব পৰা নাই আছো আমি এতিয়া নতুনহে মানুহ যিটো বঢ়িয়াকৈ সৰুকৈ এটা কিবা এটা সৰুকৈ এটা নমস্কাৰ দি দিলোঁ হ'ল ভাই ইমান ডাঙৰ মানুহ এটা নমস্কাৰ অঁ বহিব পাৰিনে ডাঙৰ মানুহ ওচৰত বহিব অকণমান ভয় লাগে হয় নাই এতিয়া বঢ়িয়া কাণ ধৰি লৈছিল নিয়া এই কিবা অলপ কৈছিল পুখুৰীটোৰ বিষয়ে কিমান মাটি আছে কি সেনেকুৱা আমি নাজানো ভাই বহুত আঁতৰ পাইছোঁ মাটিটো ঠিক 120 নে 130 আছিল এতিয়া আকৌ গড়া খহনীয়া চৰা খহনীয়া তেতিয়া মানে সঠিক হিচাপটো দিবৰ কাৰণে অলপমান দিগদাৰ হৈ যায় মানে সেইটো কাৰণে আমি জিকিব লাগিব একদিন নে কি আমি জিকিব লাগিব ভাল হেৰি এটা মাতিছো আমি জোখা মানুহ এটা মাতিছো মণ্ডল আহিব গতিকে আমি জুখি লৈ পেলাই আপোনালোকক একদিন ভিডিঅ' এটা বনাই পেলাই আকৌ দি দিম দিয়ক মানে ই যিনটি মানে এইটোৱে কৈছে আকৌ এদিন আহিব লাগো মই ভাঙোনটো অলপ কমাই দিয়া বেছি ভকুৱাটো বেছি কি মাছ বেছিকে আছে মিছিলা মাছটো অলপ বেছি আছে ডলফিন আছে কেতিয়াবা ওলাই ওলাই কাছৰ ৰাস্তা দৰ্গিনা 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 মাছ সিহু ওলাই কেতিয়াবা দৰ্গিনা মাছ কেমেৰা আগত নোলাই লাষ্ট কৰে নেকি লাষ্ট নকয় মানে মেকআপ চেকআপ কৰিব দিগদাৰ হৈ যায় মানে কেমেৰা চেমেৰা ধৰি ৰাখিলে আকৌ দৰ্গিনা মাছ আছে না দৰ্গিনা পায় কেতিয়াবা আৰু এটা কথা লক্ষ্য কৰিছো মই আহোঁতে ইফালে খানা খাই আছে সিফালে খানা খাই আছে চাৰিওফালে খানা আছে খানা খাই আছে আৰু সদায় খানা যাব মই এনে ফাজাৰ নাই পাইছো আৰু তেতিয়াতো বহুত মানুহ হয় এতিয়া এনিটাইম চলি থাকে খানা আৰু ইয়াতে বোলে কোনোবাই পিতেৰে পতাও আছে পিতেৰে পতাও আচৰণটো যাই আছো আমি আৰু এইটো লক্ষ্মীনপুৰ পুখুৰীৰ কাৰ্যালয় হয় আৰু পূব পাৰতো আছে দুটামান কাৰ্যালয় ইয়াতো এইটো পশ্চিম পাৰত হয় এইটো কাৰ্যালয় পুখুৰীটোৰ চাৰিওফালে ঘূৰিলোঁ ঘূৰি ঘূৰি মানে কাৰোবাক কাৰোবাক সুধিলোঁ ডিটেইলছ মই ভালকৈ পোৱা নাই কিন্তু অৱশেষত এটা এই যোনটো এটা লগ কৰিলে মানুহ এটা মৃদুলদা মোৰ নামটো মৃদুলা অঁ মৃদুলাৰ পৰা আমি গম পাম মানে এই পুখুৰীটোৰ বিষয়ে অকণমান কৈছোঁ মাটিকালি কিমান আছে কেনেকুৱা পুখুৰীটো মোটামুটি 120 বিঘা মাটি হ'ব আৰু এই আনুমানিক দে সেইটো ইয়াতে লিখাও আছে বাৰু
তেতিয়া কিবা রজা আৰিমত্তৰ দিনতে খুন্দাই তো তাৰপিছত টোটেল মানে পানী হেৰিটো মানে এই 85 মান হ'ব আৰু এনে টোটেল হেৰিটো দেই একদম পাৰে চাৰি আদি কৰি 120 বিঘা আৰু ইয়াতে বিভিন্ন ৰকমৰ মাছ চাছ পায় গমে পায় কাছো চাছো পায় আমাতকে ডাঙৰ ডাঙৰ মাছ আছে আমি যিমান ডাঙৰ তাতকেও ডাঙৰ মাছ আছে এই মাঘৰ দিনত এই মাছ চাছ কিবা বিহু চিহু এইবিলাক নেওয়ানি আৰু বেছি বহুত দূৰৰ পৰা মানুহ আহে একদম ক'লো নাই এখন একচুৱেলি যেনেকৈ শিৱসাগৰ হান হ'ব লগা আছিল লখিমপুৰ সাগৰ হ'ব লগা আছিল বুজি পাইছানে পুখুৰী নহয় আৰু জয়সাগৰো দেখা পাইছোঁ শিৱসাগৰো দেখা পাইছোঁ তাতকৈ ডাঙৰ বহুত কি হিচাপত পুখুৰী হৈ থাকিল নাজানো বাৰু এইটো আৰু ইয়াতে বেচিকেলি কি মাছ দেখা পোৱা যায় মানে ভাল ভাল ব্ৰিগেডটোৱে সবচে ডাঙৰ দেখা পাইছোঁ এতিয়ালৈকে মই যিমান বাৰ মাছ পালোঁ কিমান কিলো হ'ব মানে এইটো আনুমান 16-15 কেজি ওপৰত আছিল তাতকৈ ডাঙৰ বাৰু ইমান হেৰি পোৱা নাই বাৰু কাছো চাছো পায় আৰু কেতিয়া মৰা হয় এইটো এই মাছটো মানে বিহু এক মাঘৰ বিহুৰ উৰুকাৰ আগত এই আৰু বহাগ বিহুৰ ঠিক তেনেকুৱা টাইমত হেৰি কৰা হয় এইটো মাছটো সেইটো ভগাও হয়নে বেচা হয়নে কেনেকুৱা কি কোনে মাছ ধৰে সব মানুহে অসমৰ বিভিন্ন জেগাৰ পৰা আহে মানুহ ইয়াতে ৰেট কাটা হয় কিবা ধৰক কিমান কেজি আপৰ এনেকুৱা থাকে আৰু হিচাপটো আৰু গাঁৱৰ মানুহকো বিলাই দিয়ে মই শুনিছোঁ এইটো গাঁৱৰ মানুহবিলাক আছে এটা শ্বেয়াৰৰ মানুহ পাৰ হোল্ডাৰ 3 কেজি না 4 কেজিকে মাছ পায় তাৰ ওপৰত চিকেন নিলোঁ কিবা এটা পইচাটো সিহঁতৰ কাৰণে কমত হয় আৰু আৰু সবৰ কাৰণে সুবিধাটো আছে আৰু বেলেগৰ মানুহ আহিলেও ধৰ ৰেটটো ইমান বেছি নহয় আৰু ইনফৰমেশ্যনখিনি দিয়াত বহুত বেছি ভাল লাগিল ধন্যবাদ নতুন হেডফোনডাল লৈছে আৰু এতিয়া মানে জমেনি মই ফাৰ্ষ্টত জমেনি কৰা নাই কাৰণ মই আগত জমেনি কৰি আছিলোঁ কৈছোঁ বাৰু এই মানে হেডফোন এডাল ল'ম ল'ম বুলি ভাবি আছিলোঁ ল'লোঁ আৰু এডাল কালি আহিব এডাল দি পেলাই সেইডালো লৈ আহিম যায় এক্সেঞ্জ হ'ব নাই লৈ পেলাই বৰ ভাল লাগিছে জিন্দি কিবা কৰি হেডফোনডাল মানে এডাল এডাল কেৱল মাত্ৰ এওঁৰ মানে জীৱনত এডাল এডাল হেডফোন নহয় মানে যেন এইডাল মানে একদম মানে বহুত কিবা কিবি আৰু এইডাল মানে এইডালে মানে বহুত কিবা কিবি দিছে বোলে এইবাৰ মানে হেডফোনডাল লোৱাৰ পৰা মানে এটা সুস্বাস্থ্য বস্তুটো সব মানুহটো মানে এটা মানে সুন্দৰ এটা মানে হেৰি থাকে আৰু মানে এতিয়া ইংৰাজী কিবা নুখুৰে বুঢ়া মানুহ কিবা চেনেলটো মানে আপোনালোকে চাব আগবাঢ়ি যোৱাত সহায় কৰক চাবস্ক্ৰাইব কৰি দিয়ক নে কি সেইটোৱে আমিতো দিমেই আমি আছোৱে লগত আৰু আপোনালোকেও চাওক বিভিন্ন ধৰণৰবিলাক চাব লগা জেগা এইবিলাক একচুৱেলি মানুহবিলাকে চাব লাগে ইয়াৰ জৰিয়তে কোনোবা যদি অহাও নাই দূৰৰ মানুহ দেই বিশেষকৈ আহক বৰ সুন্দৰ ভিউ আছে ইয়াতে আমাৰে পুখুৰী আমাৰে মাছ বিহু তিথি আমি খাওঁ আপোনালোকেও খাব পাৰিব বঢ়িয়া লাগিব খাই পেলাই পুখুৰীটোৰ বিষয়ে কি কি দেখালোঁ কি কি দেখুৱা নাই আপোনালোকে গমেই পালে আৰু যদি ভাল লাগিছে কম এটা ধুনীয়াছে কৈ দিয়ক আৰু ইয়াক লাষ্টত এণ্ডিং কৰিম আমাৰ জিন্তু ভাই গতিকে আপোনালোকে আজি দেখাই পেলাই আচলতে দাদাহঁত আহিলে আমাৰ লখিমপুৰ পুখুৰীলৈকে গতিকে সুন্দৰ এটা ব্লগ ভিডিঅ' আপোনালোকৰ কাৰণে আচলতে এইটো বনাই দিলে গতিকে যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে কৰি দিয়ক লাইক কমেণ্ট শ্বেয়াৰ আৰু নতুনকৈ অকলে চেনেলটো কৰি দিয়ক কি ঘটিব গতিকে চাবস্ক্ৰাইবটো কৰিবৰ কাৰণে আৰু এই শেষতে কৈ দিওঁ দেই ইয়াৰ দাড়িকেইডাল কিবা এটা ভাল লগা নাই বাৰু দাড়িদা আছে গতিকে আচলতে জীৱন বাটত বহুতো বাধা আহিব পাৰে কিন্তু আপোনালোকে মানে সেই বুলি আগুৱাই যাব নকওঁ বাৰু এইটো আজিকালি গতিকে যাব আৰু আগুৱাই তো পুনৰ মানে আপোনালোকৰ অন্য এটা নেক্সট ব্লগিং ভিডিঅ' দাদাই বনাব বনাই থাকিব আমিও কেতিয়াবা চাগে লগ হ'ম আকৌ গতিকে চাই যাব ছাপোৰ্ট কৰিব বাই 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 আৰু এই মন্দিৰটো বালিপুটত থকা মানুহে ঘৰৰ মন্দিৰ হয় কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাওক বহুত আগৰ মন্দিৰ হয়।